Priyanka Gandhi অসম ভ্রমণ বাতিল কৰা হৈছে হোম কোৱাৰেন্টাইনত আছে প্ৰিয়ংকা গান্ধী তেওঁৰ স্বামী ৰবট ৱাদ্ৰা আক্ৰান্ত হৈছে কৰোনাত উল্লেখযোগ্য আদি তিনিখন কৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰা কথা আছিল প্ৰিয়ংকা গান্ধী পুনৰবাৰ জনাইছো প্ৰিয়ংকা গান্ধী অসম ভ্রমণ বাতিল কৰা হৈছে হোম কোৱাৰেন্টাইনত আছে বৰ্তমান প্ৰিয়ংকা গান্ধী তেওঁৰ স্বামী ৰবট ৱাদ্ৰা আক্ৰান্ত হৈছে কৰোনাত উল্লেখযোগ্য আজি তিনিখন কৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লোৱাৰ কথা আছিল প্ৰিয়ংকা গান্ধীয়ে পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত প্ৰিয়ংকা গান্ধী অসম ভ্ৰমণ বাতিল কৰা হৈছে হোম কোৱাৰেন্টাইনত আছে বৰ্তমান নেত্ৰীগৰাকী তেওঁৰ স্বামী ৰবট ৱাদ্ৰা আক্ৰান্ত হৈছে কৰোনাত আৰু উল্লেখযোগ্য যে আজি তিনিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লোৱাৰ কথা আছিল প্ৰিয়ংকা গান্ধীয়ে প্ৰিয়ংকা গান্ধীৰ অসম ভ্ৰমণ বাতিল কৰা হৈছে হোম কোৱাৰেন্টাইনত আছে বৰ্তমান প্ৰিয়ংকা গান্ধী তেওঁৰ স্বামী আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত আৰু উল্লেখ কৰিব পাৰি যে আজি তিনিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লোৱাৰ কথা আছিল প্ৰিয়ংকা গান্ধীয়ে প্ৰিয়ংকা গান্ধীৰ অসম ভ্ৰমণ বাতিল কৰা হৈছে কেইবাখনো নিৰ্বাচনী সভা আছিল তেওঁৰ বাতিল কৰা হৈছে হোম কোৱাৰেন্টাইনত আছে বৰ্তমান প্ৰিয়ংকা গান্ধী যিহেতু তেওঁৰ স্বামী আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত তাৰ বাবে তেওঁৰ অসম ভ্ৰমণ বাতিল কৰা হৈছে আৰু উল্লেখ কৰিব পাৰি যে আজি তিনিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লোৱাৰ কথা আছিল প্ৰিয়ংকা গান্ধীয়ে আপোনালোকক এটা কথা জনাব খুজিছো আজি এই সভালৈ আমাৰ প্ৰিয় নেত্ৰী প্ৰিয়ংকা গান্ধী অহাৰ কথা আছিল আৰু আমি এইখন হেলিকপ্টাৰ দুখন আনিছো এখন প্ৰিয়ংকা গান্ধীৰ হেলিকপ্টাৰ আছিল কিন্তু দুখৰ বিষয় ৰাতিপুৱা খবৰ দিলে তেখেতৰ পৰিয়ালত কাৰোবাৰ কোনোবাজন আত্মীয়ৰ কোভিড হ'ল আৰু কোভিড হোৱাৰ কাৰণে তেখেতে নিজে এই সকলোবিলাক সভাৰ পৰা যাতে তেখেতৰ পৰা কাৰোলৈ যাতে সংক্ৰমিত হ'ব নোৱাৰে আমাৰ ভালৰ কাৰণে ৰাইজৰ ভালৰ কাৰণে তেখেতে সকলো কাৰ্যসূচী বাতিল কৰি হোম কোৱাৰেণ্টাইনত তেখেত থাকিবলৈ সিদ্ধান্ত ল'লে আমাৰ কাৰণে চিন্তা কৰি আৰু সেইকাৰণে আজি আমাৰ প্ৰিয় নেত্ৰী প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানী ইয়াত আজি আহিব নোৱাৰিলে তাৰ কাৰণে আমি দলৰ তৰফৰ পৰা আপোনালোকক এই কথা অৱগত কৰিছোঁ